Hello guys, aji ami goi asu Tirap Colliery. So apnaloge video tu sai ja garo hekhor loike. Ami tu horu manu horu hoye takim. Ami tu horu manu horu manu horu manu. Ami tu horu manu horu. আপোনালোকে যোনখন গেট দেখিবলৈ পাইছে সেইটো এটা আণ্ডাৰগ্ৰাউণ্ড হয়, মানে আগৰ দিনত ব্ৰিটিছৰ দিনৰ ট্ৰেইন চলিছিলে আৰু এইফালে পৰা গৈ কেনে সেই আগৰ আগফালে এখন গেট আছে সেইফালে ওলায়। আৰু মষ্ট ইম্পৰ্টেণ্ট, এই প্লেচটো অপেন কাষ্ট কয়েল মাইনিঙৰ কাৰণে ফেমাছ, মানে Tirap Colliery। এয়া এখন অভাৰব্ৰিজ পাই গ'লোঁ আমি, আপোনালোকে দেখিবলৈ পাইছে, আৰু তলত এখন ৰিভাৰ আছে, এখন Tirap ৰিভাৰ হয়। তো মই দেখাই দিছোঁ বাৰু ভালকৈ। অঁ এইখন চাওক এতিয়া, লুক এট দেয়াৰ মেন, দিছ ইজ পিচ। খুব খুব ধুনীয়া ভিউটো, আই হোপ আপোনালোকে ভাল পাইছে চাই মেলি। আৰু ইয়াত আপোনালোকে গা ধুবলৈ আহিব পাৰে, খুব ধুনীয়া, ঠাণ্ডা ঠাণ্ডা পানী চাগে। তো আহিব আৰু কেতিয়াবা, বিচাৰিব জানিলে আমাৰ এইফালেও ভাল ভাল জেগা আছে। তো বলো আৰু আগলৈ গৈ থাকক আৰু কিবা কিবি আছে আৰু। আমি তো সৰু মানুহ সৰু হৈয়ে থাকিম, আমি তো সৰু মানুহ সৰু মানুহ সৰু মানুহ। মই অলৰেডি ভিডিঅ'টোত মেনশ্যন কৰিয়ে থৈছিলোঁ গেটখনৰ কথা। তো এইখনে গেটখন, এইফালৰ পৰা ট্ৰেইনখন ওলাই যাব আৰু। বলক আপোনালোকক অলপ ওচৰৰ পৰা দেখাই দিওঁ আৰু। সেয়া চব ট্ৰেকটো খুব সৰু সৰু, মানে এইটো নেৰ' গছ আৰু, আজিকালি আমাৰ ইয়াত নচলে আৰু, আমাৰ ইয়াত আজিকালি ব্ৰড গছহে চলে। এইটো আপোনালোকৰ এতিয়া দাৰ্জিলিঙৰ ফালে চলে। এইটো ইয়াৰ ডিষ্টেঞ্চটো খুব কম, 600 mm টু 1000 mm ভিতৰতে হয়। তো এইফালে পৰা আহে আৰু, এতিয়া পচি গৈছে, তলত দেখিছে কাঠ হয়, এইবিলাক কাঠবিলাক পচি গৈছে। আগৰ দিনত আৰু, আগৰ দিন মানে 1983 আৰু ব্ৰিটিছৰ দিনৰ, সেয়াই আৰু, এইবিলাকে আৰু। হেই ৱেইট ৱেইট ৱেইট, ইয়াতে ভিডিঅ'টো শেষ হোৱা নাই, আৰু আছে, চাই যাওক আপোনালোকে, ক'লৈ গৈ নাযাব। আমি তো সৰু মানুহ সৰু হৈয়ে থাকিম, আমি তো সৰু মানুহ সৰু মানুহ সৰু মানুহ, আমি তো সৰু মানুহ সৰু হৈয়ে থাকিম, ফটা কাগজতে সপোনবিলাক আঁকিম, মিছা চাল মাৰি নিদো নিজক ফাঁকি, যে পতকা নাথাকিলেও সপোন বহুত বাকী, আমি তো সৰু মানুহ সৰু হৈয়ে থাকিম, আমি তো সৰু মানুহ সৰু মানুহ সৰু মানুহ, আন্ধাৰ ৰাতি পোহৰ বিলান জ্বলাই এটা চাকি, হেঁপাহতে উৰি আছো কলম তোমোৰ পাখি, পলম হ'ব পাতত আৰু হ'ব চাগে ৰাতি। এয়া চাওক ইমান কিউট কিউট ডিব্বা, আগৰ দিনৰ, আগৰ মানে কয়লাত আনিছিলে আৰু। তো ফাইনেলি আমি আমাৰ ডেষ্টিনেশ্যন পাইছোঁহি আৰু। ইয়াত চাইনবোৰ্ড আছে এখন আৰু এইফালে এখন আছে। চ' ইয়াত লিখা আছে আৰু, মেক দ্য প্লেচ ছেফ, বা দিয়ক এইবিলাক পঢ়ি থাকিবলৈ। তো বলক অলপ আগলৈ যাওঁ। Yeah, so finally here we are. This is a hanging bridge. Ki moza dam hili bo eta pura. Olop solop bhoy soi lagise aru, but ubai nai aru. Kuch pane ke liye kuch khona pata hai. Wow, pura moza lagi goise aru. Hanging bridge. Wow, efle sok kit thuniya. Wow, pura pani efle porise aru gute heujia heujia. খুব ধুনীয়া জেগা আৰু। তো পাৰিলে আহিব আৰু আপোনালোকে Tirap Colliery। এই প্লেচটো লিডোৰ পৰা 3 কিলোমিটাৰ আহিব লাগিব আৰু। তো আহিব, খুব ধুনীয়া জেগা, ভাল পাব। চ' ইমানেই আছিলে আৰু আমাৰ ভিডিঅ'। চ' আশা কৰোঁ আপোনালোকে ভাল পালে। থেংক ইউ ফৰ ৱাচিং, বাই বাই।